আপুনি অসমৰ নেকি বাৰু দেখাল লাগিছে কাৰণ সাধাৰণ মেখেলা মই ঠিকে ধৰিছো যেতিয়া সাধাৰণ মেখেলাটো দেখিলো এনে লাগিলে অসমৰে হয় কাৰণ মই কৈছোঁ এইখন পূজা পাকলৈ অকল বঙালী সম্প্ৰদায় নহয় ইয়াত অসম অসমীয়া যিসকল লোক আছে দিল্লী বহু লোক আহে নহয়নে মই দিল্লীৰ পৰাই সকলো অসমবাসীক মহাসপ্তমীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আজি মই আছোঁ এখন ঐতিহাসিক 58টা বছৰ গৰকা সফদৰজান মাতৃমন্দিৰ সেই বিশেষ পূজা মণ্ডপটোৰ কাষত পূজা ভাগলৈ আহিছোঁ প্ৰথমতেই মই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম এয়া চাওক কি সুন্দৰভাৱে এক নিদৰ্শন দাঙি এক থিম বেছ তেওঁলোকে ইয়াত মণ্ডপ তৈয়াৰ কৰিছে যিহেতু এখন 58টা বছৰ গৰকিছে সফদৰজান মাতৃমন্দিৰ যিখন পূজা ভাগ আছে মই ভিতৰলৈ যাবলৈ চেষ্টা কৰিম আৰু কেমেৰা পাৰ্চন অনুপ আছে তেওঁ দেখুৱাই যাব সকলোখিনি মই চাওক ভিতৰলৈ যেতিয়া সোমাইছোঁ এনে লাগিছে এখন গাঁৱৰ ভিতৰলৈ সোমাইছোঁ আৰু তেওঁলোকে ইয়াত উপস্থাপন কৰিবলৈ চেষ্টা কৰিছে যে কলিকতাৰ গাঁৱৰ পৰিৱেশ কলিকতাৰ পশ্চিমবংগৰ সেই গাঁৱৰ পৰিৱেশ তেওঁলোকে দেখুৱাবলৈ চেষ্টা কৰিছে আৰু এয়া মণ্ডপ চাওক কিদৰে আলোকসজ্জাৰে সজ্জিত ভিতৰৰ বিশেষ মন্দিৰ ভাগত ঢাক ঢোল বাজি আছে কি ঐতিহাসিক মুহূৰ্ত এক বুজাব নোৱাৰা অনুভৱ মই প্ৰথমতে আৰু দৃশ্য দেখুৱাম এয়া চাওক কিদৰে সজাই পৰাই তোলা হৈছে গাঁৱৰ এই পৰিৱেশ গাঁৱৰ পৰিৱেশ এইদৰে তেওঁলোকে ইয়াত দেখুৱাবলৈ চেষ্টা কৰিছে আৰু মই কিছু লোক আছে তেওঁলোকৰ বাবে মই জানিবলৈ চেষ্টা কৰিম আচলতে তেওঁলোক ক'ৰ পৰা কেনেকৈ আহিছে আপুনি অসমৰ নেকি বাৰু দেখাত লাগিছে কাৰণ চাদৰ মেখেলা মই ঠিকে ধৰিছোঁ যেতিয়া চাদৰ মেখেলাটো দেখিলোঁ এনে লাগিলে অসমৰে হয় কাৰণ মই কৈছোঁ এইখন পূজা পাকলৈ অকল বঙালী সম্প্ৰদায় নহয় ইয়াত অসম অসমীয়া যিসকল লোক আছে দিল্লী বহু লোক আহে নহয়নে আপুনি অসমৰ ক'ৰ অসমৰ মই গোলাঘাটৰ হয় মই গোলাঘাটৰ দেই গোলাঘাটৰ ক'ৰ আপুনি গোলাঘাটৰ মই সৰুপথাৰ হয় ঠিক আছে মই ওচৰে পাঁচৰে এবাৰ আপোনাক ক'ম ঠিক আছে কথাটো হৈছে কেনেকুৱা লাগিছে প্ৰথম কথাটো বিৰাট ভাল লাগিছে প্ৰথমবাৰ আহিছোঁ ইয়ালৈ এইখন এয়া পূজালৈ অঁ হয় ভাল লাগিছে আৰু ক'ত ক'ত চালে কালি চালে নাই আমাৰ আচলতে ইউনিভাৰ্চিটিতে মানে পালন কৰা হৈছে পূজা তাত কালি ঘূৰিলোঁ আজি এতিয়া বাহিৰলৈ ওলাই আহিছোঁ মানে ইউনিভাৰ্চিটি মানে দিল্লী ইউনিভাৰ্চিটি হয় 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 কথাটো হৈছে সফদৰজানৰ এইখন বিশেষ যিখিনি মাতৃমন্দিৰ পূজা মই দেখিবলৈ পাইছোঁ যে ইয়াত এটা থিম বেছ পশ্চিমবংগৰ এখন গাঁৱৰ পৰিৱেশ উপস্থাপন কৰিছে মানে আমি যিদৰে অসমত হয় যিদৰে পশ্চিমবংগত হয় আমি সৰুৰ পৰাই দেখিছোঁ কেনেকুৱা লাগিছে অকণমান বেলেগ আৰু নতুন ভাল লাগিছে আৰু ঘৰলৈ যিহেতু যাব পৰা নাই ইয়াতে মানে পূজাৰ কথা বুলি ক'লে ঘৰলৈ কিছু মন পৰিছে মনত পৰিছে পৰিছে বিৰাট কথাবিলাক অঁ একদম জেলেপি হয় হয় পূজা বুলি ক'লে অঁ একদম একদম আৰু ঠিক আছে আমাৰ ফালৰ পৰা উপস্থিত থাকিল আৰু এটা মই এটা শেষৰ কথা প্ৰশ্ন এটা সুধিব খুজিছোঁ এইফালে নাচাব হা এইবাৰ দুৰ্গা মা কিহত আহিছে নহয় ঠিক আছে আৰু এটা আৰু এটা অপশ্যন দিম মই মায়ে যে বধ কৰে অসুৰজন নাম মহিষাসুৰ হয়নে মহিষাসুৰ তেওঁ কোনে বৰদান দিছিলে মানে কোনে আশীৰ্বাদ দিছিলে তেওঁ যে বৰ দিছিলে তেওঁ বৰ কোনে দিছিলে কোনজন ভগৱানে বৰ দিছিলে মহিষাসুৰক কোনে বৰ দিছিলে বৰ মানে আপোনাক বৰ দিছিলে ন তেওঁক আমুক কেনেকুৱা আপোনাক কোনো মাৰিব নোৱাৰে ধৰক এগৰাকী মহিলাহে মাৰিব পাৰিব ব্ৰহ্মা বিষ্ণু এজনৰ নাম কওক বিষ্ণুৱে দিছিলে ব্ৰহ্মা আছিলে আপোনাৰ নোৱাৰিলে বাৰু ঠিক আছে আৰু মই ধন্যবাদ আৰু মই দেখুৱাম দৃশ্য আৰু এই গাঁৱৰ পৰিৱেশ মই কৈছোঁ যে আৰু দেখুৱাম কিদৰে একদম পশ্চিমবংগৰ সেই গাঁৱৰ পৰিৱেশ তেওঁলোকে উপস্থাপন কৰিবলৈ চেষ্টা কৰিছে এয়া চাওক আচলতে ঢেঁকী অসমত ব্যৱহাৰ হয় আৰু পশ্চিমবংগতো সেই ঢেঁকী ব্যৱহাৰ হয় যেতিয়া আমি চাউল খুন্দোঁ সেই ঢেঁকী ইয়াত তেওঁলোকে উপস্থাপন কৰিছে গাঁৱৰ পৰিৱেশ যে মই কৈছোঁ পশ্চিমবংগৰ তাত কলহ আছে ঢেঁকী আছে অতি সুন্দৰ এটা থিম বেছ লৈ তেওঁলোকে ব্যৱহাৰ কৰিছে আৰু লগে লগে মই মাৰ দৃশ্য দেখুৱাম এই দুৰ্গা মাৰ কিদৰে সজাই তোলা হৈছে আৰু লগে লগে মই কথাও পাতিবলৈ চেষ্টা কৰিম যিসকল লোক আছে কাৰণ মই অসমীয়া লোক পালোঁ ভালো লাগিলে আচলতে মনটো নিজকে অসমত থকাৰ দৰে অনুভৱ হ'ল কিছু লোক আছে মই তেনেকুৱা চেষ্টা কৰিম এক্সকিউজ মি আপ কি আহিছে নাই কাছে মই পুনে ছে পুনে ছে
तो इस पूजा में पहली बार आए हो पहले से आए? फर्स्ट टाइम आया हूँ मैं। कैसा लगता? बहुत बढ़िया है। दुर्गा पूजा ऐसे कोलकाता में बहुत बढ़िया होता है, बट मेरे को इतना आइडिया नहीं था कि ये दिल्ली में भी इतना अच्छा पूजा हो सकता है, तो बहुत अच्छा लगा। लोग भी बहुत है यहाँ पे, क्राउड अच्छा है, गुड वन। कहाँ कहाँ जाने का प्लान? अभी सीआर पार्क हो गया है। सीआर पार्क का मैनेजमेंट थोड़ा गलत है, पीपल मैनेजमेंट अच्छा से नहीं हो रहा है, बहुत ज़्यादा भीड़ था वहाँ पे, रश था। पूजा का माहौल है थोड़ा वो ही हो जाता है। आपको भी शुभकामनाएं। थैंक यू। आपसे पूछना चाहेंगे, आप कहाँ से हैं? इसी दिल्ली से या? दिल्ली से। हाँ, यहाँ से? यहाँ पर पहली बार या पहले भी आए हैं? बचपन से आ रहे, दिल्ली में ही रह रहे हैं ना। इस बार कैसा लग रहा है, वो थीम को बना के रखा है, कैसा लग रहा है? हमेशा ही सुंदर लगता है, मातृ मंदिर एकदम, मतलब क्या मतलब क्या बोल सकते हैं इसको, कि हमेशा से जैसे सेंटर ऑफ अट्रैक्शन रहा है दिल्ली में लोगों के, कि मातृ मंदिर पैंडल तो करना ही है, टिक मार्क करना ही है, टिक चेकलिस्ट में रहता है, तो अच्छा ही लग रहा है देख के। थैंक यू।